নমস্কাৰ জব প্ৰিপাৰেশ্যন আসাম চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত APSC CCE প্ৰিলিমছ 2023ৰ বাবে যিসকল নতুন কেণ্ডিডেট বা ছাত্ৰ ছাত্ৰী আছে, যিসকলে নতুনকৈ প্ৰস্তুতি চলাইছে বা প্ৰস্তুতি চলোৱাৰ কথা ভাবি আছে, বা যিসকলে ভাবিছে যে প্ৰস্তুতি আৰম্ভ কৰা দেৰিয়ে হ'ল, ইয়াৰ আগতেই আৰম্ভ কৰিব লাগিছিল, তেনে নতুন কেণ্ডিডেটসকলৰ বাবে বনাইছোঁ। যিহেতু পৰীক্ষাৰ বাবে বেছি দিন নাই, মাৰ্চৰ 26 তাৰিখে পৰীক্ষা প্ৰিলিমছ পৰীক্ষা হ'ব বুলি অলৰেডি ৰুটিনত দিয়া আছে। সেই গতিকে এই মাত্ৰ 55 দিনৰ ব্যৱধানত কেনেকৈ চিলেবাছৰ অধিকাংশ সামৰিব পৰা যায় তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰি মই এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ। এইখিনিতে আৰু এটা কথা জনাব বিচাৰিছোঁ যে যিহেতু চিভিল ছাৰ্ভিচ এটা বহুত ডাঙৰ পৰীক্ষা বা ইয়াৰ চিলেবাছটো বহুত ডাঙৰ, গতিকে ইয়াৰ বাবে এক নিৰ্দিষ্ট সময় নিশ্চয় লাগে। সেয়েহে এই ষ্ট্ৰেটেজি ফ'ল' কৰিলে যে আপোনালোকে 100% কৃতকাৰ্য হ'বই সেয়া মই ডাঠি ক'ব নোৱাৰোঁ, কিন্তু এয়া ক'ব পাৰোঁ যে চিলেবাছৰ অধিকাংশ বা চিলেবাছৰ গুৰুত্বপূৰ্ণ তথ্যসমূহ বা টপিকসমূহ আপোনালোকে কমপ্লিট কৰি পৰীক্ষাত কমন পেলাবলৈ নিশ্চয় সুবিধা হ'ব। তেন্তে এতিয়া ভিডিঅ'টোলৈ আগবাঢ়োঁ। মই ভাবোঁ আপোনালোকে নিশ্চয় চিলেবাছখন চাইছে, যিহেতু চিলেবাছত লিখা আছে যে 30 to 35% কুৱেশ্যন অসমৰ ৰিলেটেড হ'ব। গতিকে আমি ক'ব পাৰোঁ যে 100টা প্ৰশ্নৰ ভিতৰত মিনিমাম 30 বা এভাৰেজ 30 কুৱেশ্যন আমি পাম। সেই গতিকে পোনপ্ৰথমতে মই ক'ম যে আছাম পাৰ্টৰ ওপৰত অধিক গুৰুত্ব দিয়ক, বিশেষকৈ আছাম হিষ্ট্ৰী। এই আছাম হিষ্ট্ৰীৰ পৰা এভাৰেজ 8ৰ পৰা 10টা কুৱেশ্যন আমি এক্সপেক্ট কৰিব পাৰোঁ। একদম মহিৰংগ দানৱৰ পৰা আদি কৰি মডাৰ্ণ আমাৰ আছাম হিষ্ট্ৰীলৈকে কভাৰ কৰিবলৈ চেষ্টা কৰিব। তাৰপিছত আছে পলিটি, জিঅ'গ্ৰাফী, আছামৰ ইকনমি, আৰ্ট এণ্ড কালচাৰ, তাত বুক এণ্ড অথাৰ্ছ, তাৰপিছত পাৰ্চনেলিটিজ, কিছুমান বিশিষ্ট ব্যক্তি যিসকল আমাৰ মাজত চিৰযুগমীয়া হয় বা যিসকল বৰ্তমান নিউজত আছে, ৰিচেণ্টলি ঢুকাইছে বা কিবা এৱাৰ্ড পাইছে বা কিবা ইনিচিয়েটিভ হাতত লৈছে বা কিবা সফলতা লাভ কৰিছে, তেনেধৰণৰ ব্যক্তিৰ বিষয়ে পঢ়িব লাগিব। আৰু লগতে যিসমূহ আমাৰ অসম চৰকাৰৰ স্কীম আছে, পলিচি আছে, নতুন যিসমূহ ইনিচিয়েটিভ তেওঁলোকে লৈছে সেইসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। যিহেতু 55 দিন আছে আজিৰ তাৰিখৰ পৰা, গতিকে এই 55 দিনৰ ভিতৰত আপোনালোকে ইয়াক কমপ্লিট কৰিব পাৰিব বুলি মই ভাবোঁ। যিহেতু চিলেবাছটো বৰ এটা দীঘল নহয়, সেয়েহে অলপ ভালকৈ সময় লৈ অলপ ৰিভিজন দি অসমৰ বস্তুসমূহ পঢ়ক। ইয়াত যদি 30ৰ ভিতৰত যদি 25 মাৰ্কো আপোনালোকে উঠাই ল'ব পাৰে, ই যথেষ্টখিনি সহায় কৰিব আপোনাৰ মাৰ্কটো কাট অফৰ ওপৰত যাবলৈ। এই ক্ষেত্ৰত মই কেইখনমান কিতাপ আপোনালোকক ছাজেষ্ট কৰিম, যে আছাম ইয়াৰ বুক বাই শান্তনু কৌশিক বৰুৱা। এইখনৰ বিষয়ে সকলোৱে জানেই। এইখনৰ যোনটো লেটেষ্ট এডিশ্যন অৰ্থাৎ 2023 চনৰ, সেয়া আপোনালোকে কিনি ল'ব। যদি কিনা আছে তেতিয়াতো খুব ভালেই। এইখন কিতাপৰ পৰাই বহুত কমন পোৱা দেখা যায়। তাৰপিছতে এন ইন্ট্ৰডাকশ্যন টু আছাম জেনেৰেল নলেজ বাই শৈলেন বৈশ্য, এইখনৰ 2023 চনৰ থাৰ্ড এডিশ্যন আছে, লেটেষ্ট এডিশ্যন। এইখনো আপোনালোকে কিনি ল'ব পাৰে। এই দুইখন যদি আপোনালোকে কম্বাইন কৰি পঢ়ে তেতিয়াতো বহুত ভাল, যদি দুখনে পঢ়িব পাৰে। ইয়াৰ পৰা আপোনালোকে আছাম হিষ্ট্ৰীও পাব, আৰু এই ছেকেণ্ড কিতাপখনৰ পিছফালে আপোনালোকে কিছুমান MCQ পাব আছামৰ ওপৰত, গতিকে সেয়াও হেল্প কৰিব যথেষ্টখিনি। আৰু যদি আপুনি ভাবে যে আছাম হিষ্ট্ৰী এই দুখনৰ বাদে আৰু বেলেগকৈ পঢ়িম বুলি ভাবে, তেতিয়া আছাম হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ বাই শেখৰ ভট্টাচাৰ্যৰ এইখন কিতাপ আপোনালোকে পঢ়িব পাৰে। ইয়াৰ পিছফালেও বহুত MCQs আছে যোনখিনি আপোনাক সহায় কৰিব। এনেতো আছাম হিষ্ট্ৰী যদি পঢ়ে, এডৱাৰ্ড গেটৰ কিতাপখনে আইডিয়েল কিতাপ বুলি ক'ব পৰা যায়, কিন্তু বৰ্তমান সেইখন আপোনালোকে পঢ়ি কমপ্লিট কৰিব নোৱাৰে। গতিকে এই তিনিখন কিতাপৰ ওপৰত বেছ কৰিয়ে আগবাঢ়িব পাৰিব বুলি মই ভাবোঁ। আৰু এইখিনিতে ক'ব থাকি গৈছিলে যে এই আৰ্ট এণ্ড কালচাৰৰ ক্ষেত্ৰত আমাৰ জাতি জনগোষ্ঠী আছে, তেওঁলোকৰ উৎসৱ পাৰ্বণ, তেওঁলোকৰ সাজ পোছাক, তাৰ ওপৰতো অলপ বিশেষ ফ'কাছ দিব, কাৰণ তাৰ ওপৰতো প্ৰশ্ন আহি থকা প্ৰায় দেখা যায়। তাৰপিছতে আছে ইণ্ডিয়ান হিষ্ট্ৰী। ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰাও ভালেখিনি প্ৰশ্ন অহা দেখা যায়। এভাৰেজ 12ৰ পৰা 15 আমি এনেকুৱা কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ। এই ক্ষেত্ৰত যদি UPSC বা APSCৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবিলাক আপোনালোকে ফ'ল' কৰে বা যদি ট্ৰেণ্ড এনালাইচিছটো কৰে, তেতিয়া গম পাব যে এনচিয়েণ্ট আৰু মডাৰ্ণৰ পৰা বৰ বেছিকৈ প্ৰশ্ন আহে বা ইয়াৰ ৱেটেজটো বেছি। সেইবাবে মই কৈছোঁ যে
এনচিয়েণ্ট হিষ্ট্ৰী আৰু মডাৰ্ণ হিষ্ট্ৰীৰ ওপৰত বেছিকৈ ফ'কাছ কৰক। কিন্তু মই এইটো কোৱা নাই যে মেডিয়েভেল নপঢ়িব বুলি। মেডিয়েভেলৰ পৰাও ভালেখিনি প্ৰশ্ন আহে, যেনে স্লেভ ডিনেষ্টি হওক, লডি ডিনেষ্টি হওক, মোগলছ হওক, এনেকুৱা বিভিন্ন ধৰণৰ মেডিয়েভেলৰ পাৰ্ট আছে যিখিনি আমি পঢ়িবতো লাগিবই। গতিকে সেইখিনি ভুলতো স্কিপ নকৰিব। কিন্তু মই এইটো কৈছোঁ যে বেছিকৈ ফ'কাছ দিয়ক এনচিয়েণ্ট আৰু মডাৰ্ণত। এই দুটা ছেকশ্যনৰ পৰা প্ৰশ্ন অহা বেছিকৈ চান্স থাকে। আৰু যিহেতু সময় বহুত কম, সেই গতিকে তামিলনাডু বৰ্ডৰ ক্লাছ 11-12 যিখন কিতাপ আপোনালোকে ফ্লিপকাৰ্ট বা এমেজন এনেকুৱাত পাই যাব, সেইখন কিনি ল'ব। আৰু সেইকেইখন বৰ বিশেষ ডাঙৰ নহয়, সৰু কিতাপেই হয়, আৰু বহুত সুন্দৰভাৱে বেছিক ৱৰ্ড বা বেছিক লেংগুৱেজত সাধাৰণভাৱে লিখা হৈছে। গতিকে সেইখন ইজিলি আপোনালোকে পঢ়ি মই ভাবোঁ কমন পেলাব পাৰিব। তাৰপিছতে আছে ইণ্ডিয়ান পলিটি। ইণ্ডিয়ান পলিটিৰ বাবে সকলোৱে জানে যে লক্ষ্মীকান্তখন কিমান ইম্পৰ্টেণ্ট হয়। গতিকে মই ভাবোঁ সকলোৰে তাত লক্ষ্মীকান্তখন আছে। যদিও নাই, আপোনালোকে সংগ্ৰহ কৰক। আৰু লক্ষ্মীকান্তৰ এখন বহুত ডাঙৰ কিতাপ, তাৰে কিছুমান চেপ্টাৰ আছে যিখিনিত আমি বিশেষ প্ৰাধান্য দিবলগীয়া হয়, য'ৰ পৰা আমি বেছিকৈ প্ৰশ্ন অহা দেখা পাওঁ। যেনে কনষ্টিটিউশ্যনৰ ওপৰত ইয়াত আছে হিষ্টৰিকেল ডেভেলপমেণ্ট, মেকিং অফ দি কনষ্টিটিউশ্যন, প্ৰিএম্বলৰ আৰু কনষ্টিটিউশ্যনৰ ফিচাৰ্ছ, এইকেইটা ওপৰত চেপ্টাৰ আছে। আপোনালোকে সেইকেইটা পঢ়িব, পঢ়ি পেলাই তাৰ কিছুমান মেইন পইণ্ট আছে, সেই পইণ্টখিনি মনত ৰাখিবলৈ চেষ্টা কৰিব। তাৰপিছত ইউনিয়ন এণ্ড টেৰিটৰী, চিটিজেনশ্বিপ, ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডিউটিছ, ইয়াৰ পৰাতো প্ৰশ্ন চিয়ৰ আহিবই। DPSPৰ পৰা আহে। এমেণ্ডমেণ্ট আৰু এই পাৰ্লিয়ামেণ্ট, এইটো কিন্তু বহুত দীঘল এটা চেপ্টাৰ হয়, এইটোত অকণমান টাইম লাগে আৰু অলপ কনফিউজিং বস্তু কিছুমানো আছে। গতিকে ভালদৰে পঢ়িব সেয়া। লগতে আছে প্ৰেছিডেণ্ট, VP মানে ভাইচ প্ৰেছিডেণ্ট, প্ৰাইম মিনিষ্টাৰ, কাউন্সিল অফ মিনিষ্টাৰ্ছ, গভৰ্ণৰ, চিফ মিনিষ্টাৰ, এই বস্তুবোৰ কনচেপ্ট ক্লিয়াৰ কৰিব। তাৰপিছত চেণ্ট্ৰাল ষ্টেট ৰিলেশ্যন, ইমাৰ্জেঞ্চি, ছুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, পঞ্চায়তী ৰাজ, কনষ্টিটিউশ্যনেল আৰু নন কনষ্টিটিউশ্যনেল কিছুমান বডিজ আছে সেইসমূহ। তাৰপিছত শ্বেডিউল আৰু ট্ৰাইবেল এৰিয়াছ, 5th শ্বেডিউল, 6th শ্বেডিউল, আৰু কণ্ট্ৰলাৰ, অডিটৰ জেনেৰেল আৰু এটৰ্নি জেনেৰেল, এওঁলোকৰ বিষয়েও তাত কিছুমান চেপ্টাৰ আছে। গতিকে চেপ্টাৰৰ মেইন পইণ্টখিনি আপোনালোকে পঢ়ি ল'ব। আৰু যদিহে আপোনালোকে ভাবে যে হিষ্ট্ৰীৰ ক্ষেত্ৰতে হওক বা পলিটিৰ ক্ষেত্ৰতে হওক বোলে এই বেলেগকৈ কিতাপ কিনি থকাত এফৰ্ড কৰিব পৰা নাই বা বেলেগকৈ পঢ়ি আপোনালোকে এইটো কম সময়ৰ ভিতৰত শেষ কৰিব নোৱাৰে, তেন্তে মই আপোনালোকক ছাজেষ্ট কৰিম যে লুচিয়ান জিকে কিতাপখন কিনক। এই লুচিয়ান জিকে কিতাপখনৰ পৰাও আপোনালোকে হিষ্ট্ৰী আৰু পলিটি পঢ়িব পাৰিব। অকল পলিটি বা হিষ্ট্ৰী বুলিয়ে নহয়, এই কম সময়ৰ যিহেতু সময়টো বহুত কম, সেইবাবে জিঅ'গ্ৰাফী, ইকনমিক্স, এনভাইৰনমেণ্ট, জেনেৰেল ছায়েন্স, এই সকলোসমূহৰ বাবেই মই লুচিয়ান জিকেখনে আপোনালোকক ছাজেষ্ট কৰিম। এই কিতাপখনত এই গোটেইকেইটা বিষয়ৰ ওপৰতে আছে। গতিকে যদিহে ভাবে ছেপাৰেটলি পঢ়িবলৈ সময় নাই, গতিকে কিতাপ কিনিবলৈ অকণমান এফৰ্ড কৰিবলৈ প্ৰব্লেম হৈছে, তেতিয়া লুচিয়ান জিকেখন কিনক আৰু উৰাই ঘূৰাই যিমান পাৰে তাত থকা সকলোসমূহ বস্তু আপোনালোকে ক্লিয়াৰ কৰক। মই ভাবোঁ তাৰ পৰাও কমন পৰিব লাগে। কিন্তু যদি পাৰে পৰাপক্ষত লক্ষ্মীকান্ত আৰু তামিলনাডুৰ এই কিতাপ দুখন এক্সট্ৰাকৈ কিনি পঢ়িবলৈ চেষ্টা কৰিব। আৰু লগতে ইকনমিক্স ছাৰ্ভে যোনটো হয় যোৱা 2 বছৰ, আৰু লগতে বাজেট আছাম আৰু ইণ্ডিয়া দুয়োটাৰে আপোনালোকে সেই চাই থ'ব, তাৰ ওপৰত প্ৰশ্ন প্ৰায় আহে। তাৰপিছত আহোঁ এতিয়া কাৰেণ্ট এফেয়াৰ্ছৰ পৰাও যথেষ্টখিনি প্ৰশ্ন আহে। কাৰেণ্ট এফেয়াৰ্ছৰ বাবে আপোনালোকে ল'ব পাৰে মনোৰমা ইয়াৰ বুক 2022 আৰু 23, যদি দুইখন গোটাব পাৰে খুবেই ভাল। আৰু মনোৰমা আৰু যদিহে আপুনি আগৰ পৰাই কাৰেণ্ট এফেয়াৰ্ছ বা নিউজ পঢ়ি আছে বা কিবা মেগাজিন পঢ়ি আছে, তেতিয়াতো কথাই নাই। কিন্তু যদি ভাবে যে এতিয়াহে আপডেট হ'ব বা আগতে ফ'ল' কৰা নাছিলে, তেন্তে মনোৰমা ইয়াৰ বুকখন লৈ তাত কিছুমান ভালদৰে বস্তু কিছুমান আছে, সেয়া আপোনালোকে ফ'ল' কৰিব পাৰিব। যেনে ইকনমি, ছায়েন্স এণ্ড টেকন'লজি, ডিফেন্সৰ ক্ষেত্ৰত হওক। তাৰপিছত হু ইজ হু বুলি এটা তাত টপিকেই থাকে, মানে কোনটো অৰ্গেনাইজেশ্যন বা কোনটো ইনষ্টিটিউশ্যনৰ হেড কোন, চেয়াৰমেন কোন, ডাইৰেক্টৰ কোন, তেনেকুৱা ধৰণৰ ৰিলেটেড কিছুমান বস্তু আছে। তাৰ পৰা মেইন বস্তুখিনি পঢ়ি ল'ব পাৰিব। ঠিক সেইদৰে গভৰ্ণমেণ্ট স্কিমছ, তাত এনভাইৰনমেণ্টৰ ওপৰত যেনেকৈ ছামিট, কনফাৰেঞ্চ, এইবিলাক যোৱা 2 বছৰত হৈ গৈছে, সেয়া আপোনালোকে ফ'ল' কৰিব পাৰিব। লগতে পাৰ্চনেলিটিজ বা কিছুমান ব্যক্তিৰ বিষয় আছে যিসমূহ নিউজত আছে বা যিসমূহ অলপ ফেমাছ ব্যক্তি, লগতে যিসমূহ এৱাৰ্ড দিয়া হৈছিলে ৰিচেণ্টলি, সেইসমূহ তাত আপোনালোকে নিশ্চয় পাব। আৰু সেইসমূহ আপোনালোকে যিমানখিনি পাৰে ফ'ল' কৰক। আৰু লগতে
স্পৰ্টছৰ ক্ষেত্ৰত ফিফা ৱৰ্ল্ড কাপ হৈ গ'ল, ক্ৰিকেট T20 ৱৰ্ল্ড কাপ হৈ গ'ল, অলিম্পিক হৈ গ'ল। তো তাৰ ৰিলেটেড বস্তুখিনি আপোনালোকে চাওক। মনোৰমাটো পাব, লগতে আপোনালোকে নেটত বিচাৰিলেও আপুনি তাৰ ওপৰত পাবই নিশ্চয়কৈ। এতিয়া আৰু এটা আপোনালোকক কওঁ যে প্ৰিলিমছৰ যিটো প্ৰিপেৰেশ্যন, সেই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এই মক টেষ্ট ছিৰিজবিলাকে বা মক টেষ্টে। যদি আপোনালোকে পাৰে তেন্তে যিসমূহ কিছুমান ইনষ্টিটিউশ্যন আছে, তেওঁলোকৰ টেষ্ট ছিৰিজ আছে, মক টেষ্ট ছিৰিজ আছে, বহুত এফৰ্ডেবল প্ৰাইচত, বহুত কম পইচাত কিছুমানে মক টেষ্ট ছিৰিজসমূহ দি আছে। যদি পাৰে সেয়া আপোনালোকে ফ'ল' কৰক, আৰু যদিহে নোৱাৰে তেন্তে আপোনালোকে নেটত চাৰ্চ কৰিলেও কিছুমান মক টেষ্ট পাব বা কিছুমান MCQs পাব, সেইসমূহ ছল্ভ কৰিবলৈ চেষ্টা কৰক। এইখিনিতে আপোনালোকক কওঁ যে কিন্তু অকল কেৱল MCQ কৰিয়ে যে আপোনালোকে পৰীক্ষা দিব যাম তেনেকৈ নাভাবিব। বস্তুবোৰ টপিক ৱাইজ পঢ়ক, ক্ৰনলজিকেলি বস্তুবোৰ পঢ়ি যাওক, তেতিয়াহে আপোনালোকৰ মনত ভালদৰে থাকিব আৰু পৰীক্ষাত কনফিউজ নহয়। যদিহে অকল MCQ কৰিয়ে বা একো টপিক নপঢ়াকৈ যদি MCQ পঢ়িয়ে যদি বা MCQ বস্তুবোৰ মনত ৰাখিয়ে যদি এক্সাম দিব যাম বুলি ভাবে তেন্তে একদম খেলিমেলি হ'ব। সেই গতিকে টপিক ৱাইজ বস্তুসমূহ এবাৰ পঢ়ক। পঢ়াৰ পিছত আপুনি নেটত বা ক'ৰবাত আপুনি সেই টপিকটোৰ ওপৰত MCQ বা মক টেষ্ট কৰিব পাৰে। ছাপ'জ আপুনি এতিয়া ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত পঢ়িলে, এতিয়া ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত MCQ বুলি মাৰি দিলে নেটত ধেৰ পাব আপোনালোকে। গতিকে সেই MCQখিনি ছল্ভ কৰিবলৈ চাওক, তেতিয়া আপুনি গম পাব যে আপুনি যিখিনি পঢ়িছে, পঢ়ি পেলাই আপুনি যিখিনি আপোনাৰ মাইণ্ডত সোমাইছে সেইখিনি আপুনি এনচাৰলৈ কনভাৰ্ট কৰিব পাৰিছে নাই। আৰু যিমানেই MCQ কৰিব, সেই MCQ কৰিলে কি হয়, তেতিয়া যিসমূহ আমাৰ পৰীক্ষাত কিছুমান হিউমেন এৰৰ হয়, সেই হিউমেন এৰৰসমূহ হোৱাৰ পৰা আপোনালোকে বাচিব পাৰে। আৰু লগতে টপিকসমূহ পঢ়ি যদি আপোনালোকে MCQ কৰে, তেতিয়া কি হয়, আপোনালোকৰ কনচেপচুৱেল ক্লিয়াৰিটি কিমান হৈছে বাৰু কিমান বাকী আছে, সেই তাৰ ওপৰত আপোনালোক ক্লিয়াৰ হ'ব পাৰিব। আৰু APSCৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনসমূহ আপোনালোকে চাওক, সেয়া ছল্ভ কৰক। যদি পাৰে UPSCৰো চাওক। তেতিয়া কি হয়, মানে কোনবিলাক বস্তুৰ পৰা বেছিকৈ প্ৰশ্ন আহে বা কেনেকুৱা ধৰণৰ কুৱেশ্যন সিহঁতি দিব বিচাৰে, কেনেকুৱা লেভেলৰ কুৱেশ্যন দিব বিচাৰে, বা কোনখিনি বস্তুক আপোনাৰ ওচৰত টেষ্ট কৰিব বিচাৰে, সেই সকলোসমূহ বস্তু আপোনালোকে গম পাব। গতিকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন UPSCৰ নোৱাৰিলেও এটলিষ্ট APSCৰ লাষ্ট 10 ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰখিনি আপোনালোকে গোটাওক আৰু যিমান পাৰে সেইখিনি ছল্ভ কৰক। আৰু এই যে গোটেই প্ৰক্ৰিয়াটো ক'লোঁ আপোনালোকে এই পঢ়াৰ প্ৰক্ৰিয়াটোৰ লগতে মেইন বস্তু হৈছে ৰিভিজন। যিখিনি পঢ়িছে সঘনাই ৰিভিজন দিয়ক, যাতে মগজৰ পৰা বস্তুবোৰ ওলাই নাযায়। আৰু যিহেতু সময় অতি কম, যিসকলে বহুত আগৰ পৰাই কষ্ট কৰি আছে তেওঁলোকতকৈ দুগুণ কষ্ট নিশ্চয় কৰিবই লাগিব। 24 ঘণ্টাৰ মেক্সিমাম সময় এতিয়া পঢ়াৰ ওপৰতে দিয়ক। বেলেগ যিসমূহ কাম আছে সেইসমূহ এতিয়া অলপ স্থগিত ৰাখি বা বেলেগত মন দিয়াতকৈ অকল পঢ়াৰ ওপৰতে আপোনালোকে সময় দিব লাগিব, নহ'লে তাৰ বাহিৰে কোনো বিকল্প ব্যৱস্থা নাই। এতিয়া আহিছোঁ CSET পেপাৰলৈ। এই CSET পেপাৰত বহুতে ভয় খায় যে মই এতিয়া মেথছ নোৱাৰোঁ কি হ'ব, কিন্তু এইখিনিত কওঁ যে CSET পেপাৰত 28 to 30 কুৱেশ্যন কম্প্ৰিহেনশ্যনৰ পৰাই থাকিব। UPSCৰ পেটাৰ্ণটোত সেইদৰে 30টামান প্ৰশ্ন অহা দেখা যায়। গতিকে কম্প্ৰিহেনশ্যন যিমান পাৰে আপোনালোকে প্ৰেক্টিছ কৰক। লাষ্ট 10 ইয়াৰ্ছৰ UPSC যদি CSET পেপাৰৰ কম্প্ৰিহেনশ্যনখিনিও প্ৰেক্টিছ কৰে, তাত আপোনালোকে এভাৰেজ 300টা কুৱেশ্যন পাবই। তো আপোনালোকে গম পাব যে কম্প্ৰিহেনশ্যনখিনি ছল্ভ কৰোঁতে কোনটো দৃষ্টিভংগী আপোনালোকে ইউজ কৰিব লাগে, বা কুৱেশ্যনটোৱে এনচাৰটো কি বিচাৰে, তেনেকুৱা ধৰণৰ কথাখিনি আপোনালোকে অনুভৱ কৰি যাব। আৰু লগতে বহুত টাইম কনজিউমিং হয় কম্প্ৰিহেনশ্যন পঢ়ি এনচাৰ কৰি থকা। গতিকে ডেইলি এঘণ্টামান হ'লেও এই কম্প্ৰিহেনশ্যনৰ ওপৰত সময় দিয়ক। তাৰপিছতে আছে ৰিজনিংটো আপোনালোকে কিতাপ কিনিও কৰিব পাৰে, বা ইউটিউবতো কিছুমান ভিডিঅ' থাকে, বা নেটতো আপোনালোকে পাব। ৰিজনিংসমূহ কৰি যাব পাৰিব। যেনেকৈ কিছুমান থাকে ক'ডিং ডিক'ডিং হ'ব পাৰে, চিটিং এৰেঞ্জমেণ্ট, ডাইৰেকশ্যন, ব্লাড ৰিলেশ্যন, তেনেকুৱা ধৰণৰ বেছি আহে। সেইসমূহ আপোনালোকে প্ৰেক্টিছ কৰি থাকিলে নিশ্চয় পাৰিব। ৰিজনিং ইমান টান নাহে। তাৰপিছত আছে মেথছ। মই ভাবোঁ যিটো বস্তু আপোনালোকে ভয় খায়, সেই বস্তু যদি বেছিকৈ ফেচ কৰে তেতিয়া সেই ভয়টো নিশ্চয় আঁতৰিবই। মেথছৰ ওপৰত ইউটিউবত বহুত ভিডিঅ' আছে। ছাপ'জ স্পীডৰ ক্ষেত্ৰত হওক বা ৱৰ্ক এণ্ড টাইম, এনেকুৱা ধৰণৰ কিছুমান থাকে। তো সেইসমূহ আপোনালোকে ডেইলি অলপ অলপ কৰক। শ্বৰ্ট ট্ৰিকসমূহ বা ফৰ্মুলাসমূহ মনত ৰাখক, নিশ্চয়কৈ পৰীক্ষাত হেল্প হ'ব। আৰু CSET পেপাৰটো একদম ইগন'ৰ নকৰিব, কাৰণ ইয়াত 33% আপোনালোকে পাবই লাগিব। অন্যথা ইখন পেপাৰত যদি আপোনালোকে 200ৰ ভিতৰত যদি আপোনালোকে 150 পাই যায়,
লাভ নাই যদিহে CSET পেপাৰত পাছ নকৰে। গতিকে CSETটো একেবাৰে ইগন'ৰ নকৰিব। যোৱাবাৰ বহুতো ভাল ল'ৰা ছোৱালীয়ে CSET পেপাৰৰ কাৰণে থাকি গৈছে। সেইবাবে CSET পেপাৰত ফ'কাছ দিয়াটো এটা প্ৰয়োজন। গতিকে ইমানেই আছিলে মোৰ ভিডিঅ'টো। মই ভাবোঁ বা মই আশা কৰোঁ যে আপোনালোকক এই ভিডিঅ'টোৱে সহায় কৰিব। আৰু যদিহে আপোনালোকে ভাবে যে এইদৰে ফ'ল' কৰিলে আপোনালোকৰ সহায়ক হ'ব বা কামত আহিব, তেন্তে আপোনালোকে লাইক দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু লগতে যদি মোৰ কিবা ক'বলৈ থাকি গ'ল বা ইনক্লুড কৰিবলৈ থাকি গ'ল, সেয়া কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব পাৰিব। ধন্যবাদ।